সুবিধা নাপালক। আজি আপোনালোকে এই আমাৰ পবিত্ৰ ডাঙৰীয়া থানৰ শিৱ মন্দিৰ কাষত যেন আমি এনে এটা কাৰ্যসূচী ল'ব পাৰিছোঁ, সকলোৱে ইয়াৰ ভাঙিৰে ৰিহাই আজি আমাৰ আশা কৰিছোঁ হয়তো ভুল ভাবি হ'ব পাৰে, এই কথাটো যাতে আপোনালোকে চিন্তা কৰিব। আজি আপোনালোকে ইয়াত অংশীদাৰ হোৱা বুলি এটা ভগৱানৰ ভক্ত হৈ এই প্ৰকৃতি এই গৰুনাথ নিৰ্মূল কৰিব লাগিব। আজি যেনেধৰণে অংকিতা বাইদেউ দেখ না হওঁতো জীয়াই থাকিবলৈ উৎসৱ দিব এই আমাৰ প্ৰকৃতি। যি প্ৰকৃতিক মৰম কৰিব সিয়ে প্ৰকৃত পুৰুষ, প্ৰকৃত নাৰী। নাৰী আমাৰ মা, নাৰীয়ে সৃষ্টি কৰিব। গতিকে আমি সকলো নাৰীক নিজৰ মা হিচাপত চাব লাগিব সকলোৱে। গতিকেলৈ আমি নিজৰ কাৰ্যসূচীটো সুন্দৰভাৱে সমাপ্ত কৰিব লাগিব, যিহেতু আমি এই বালিমৰাবাসী ৰাইজ হয়। আজি বালিময়ে সকলো কামত আগবাঢ়ি গৈছে, বালিময় পিছ নপৰে। যদি কাৰোবাৰ যদি অসুবিধা হৈছে তেখেতে বহিব পাৰে, আমাৰ আপত্তি নাই। কিন্তু যদিহে আপোনালোকৰ স্বাস্থ্য ক্ষতি ভাল, সময় নষ্ট নকৰি সুন্দৰভাৱে নিজৰ নিজৰ গছপুলিবিলাক ৰোপণ কৰি কাৰ্যসূচী সমাপ্ত কৰিব বুলি মই আশা ৰাখিলোঁ। ধন্যবাদ। আমাৰ এজন দাদা আহিছে, আছেগে পানী, কিন্তু বাল্টিং একটা আনে লাগে, খাই গেলে আনে এটা গাছ পুলি নাই জানো গেজু দাদা লাগে ও লেকিন একটা হিয়া গানৰ গায়ক গায়ক পাবে, আমরা কোনো আপত্তি নাই করবো। হ্যাঁ ওটা ইটিটা গেল হবে অরুণাচলকে ডিজেল গেলেও ফেয়ার নাই পাবো আমরা।